তাহলে ৰাতিপুৱাই আপোনাৰ পাকটো খুলি ওলাই আহিবা। আপুনি ক'লে আপোনাৰ কথা শুনে ধুনীয়াকৈ, ৰাতিপুৱা আহিব এতিয়া ৰাতিৰ কাৰণে। কাইলৈ ৰাতিপুৱাই বাকচটো খুলি ইয়াৰ পৰা ওলাই আহিবা হা। ৰাতিপুৱাই আপোনাৰ বাকচটো খুলি ওলাই আহিবা। আপুনি ক'লে আপোনাৰ কথা শুনে ধুনীয়াকৈ, ৰাতিপুৱা আহিব এতিয়া ৰাতিৰ কাৰণে। ঠিক আছে, এইখন ক'ৰ পৰা আহিলে? তুমি এইখন থৈ দিছে, এইখন থৈ দিছো আছে, চাই থাকিব। ক'ৰ পৰা আহিলে? কেতিয়া আহিলে? বাকচৰ ভিতৰত শুই থকা পত্নীৰ নিথৰ মুখখনলৈ চাই বাৰে বাৰে তেওঁ কৈছে এই কথা, কাৰণ তেওঁৰ কথা শুনে দীপালী বাইদেৱে। এতিয়া তেওঁ কেনেকৈ থাকিব? এই প্ৰশ্নৰ উত্তৰ বিচাৰি সুদা হৈ পৰা বুকুখনৰ ভিতৰত কেৱল হাহাকাৰ। শুকুৰবাৰৰ দুপৰীয়াৰ পৰা সন্ধিয়ালৈ, নিশাৰ পৰা দুপৰ নিশালৈ মৰমৰ পত্নীৰ কাষত এইদৰেই বহি থাকিল তেওঁ। এটা পলৰ বাবেও তেওঁ উঠি নগ'ল, কেনেকৈ যায়? 42 বছৰে দেখোন কেতিয়াও অভিন্ন হোৱা নাছিল তেওঁলোক। যৌৱনৰ মধুৰতম সময়বোৰ পাৰ হ'ল তেওঁৰ লগতেই। অৰ্ধশতিকাজুৰি পত্নীৰ শৰীৰৰ কষ্টও দেখোন তেওঁ সমানেই অনুভৱ কৰিছিল। তেওঁতো কেৱল স্বামীয়েই নাছিল, আছিল কোকিলকণ্ঠীগৰাকীৰ সবাতোকৈ আপোন বন্ধু। 42 বছৰে প্ৰতিটো দিনতে কোনোবা সময়ত যদি এগৰাকী মাতৃৰ দৰেই পত্নীৰ আপডাল কৰিছিল, তেনেহ'লে কোনোবাটো মুহূৰ্তত এজন পিতৃৰ দৰেই কান্ধ পাতি লৈছিল পত্নীৰ সকলো দায়িত্ব। নীলপৱন বৰুৱা আৰু দীপালী বৰঠাকুৰ, প্ৰেম, বিশ্বাস, ত্যাগ, সাধনা, ধৈৰ্যৰ দুটি নাম। 1958 চনৰ পৰা 1968 চনলৈ যাদুকৰী কণ্ঠৰে সকলোৰে হৃদয় স্পৰ্শ কৰি হঠাৎ কণ্ঠৰুদ্ধ হৈছিল দীপালী বৰঠাকুৰৰ। কিন্তু সেই সময়তে তেওঁৰ কাহ চাপি আহিছিল জীৱনৰ বহুৰঙী ছবি আঁকি ভালপোৱা নীলপৱন বৰুৱা। আজীৱন প্ৰেম আৰু বিশ্বাসৰ বান্ধোনৰে ধৰি ৰখাৰ প্ৰতিশ্ৰুতি দিছিল দীপালী বাইদেউক। 1976 চনৰ 7 মাৰ্চত আৰম্ভ হোৱা তেওঁলোকৰ যুগ্ম জীৱনৰ যাত্ৰা 2018ৰ 21 ডিচেম্বৰত যেন হঠাৎ ৰুদ্ধ হৈ পৰিল। আজি তেওঁ সংগীহীন, অকলশৰীয়া। আজিৰে পৰা কোনে খং কৰিব তেওঁ? এটা কথা মোৰ কাণত এই মুহূৰ্ততো বাজি আছে যে নীলপৱন বৰুৱাই বাইদেউৰ ওচৰত গৈ পেলাই এটা কথাই কৈছিলে, মোক আজিৰ পৰা কোনে খং কৰিব। সেই কথাটোৱে সঁচাকৈ আচলতে হৃদয় চুই গৈছে। আৰু বাইদেউ আছিল, আচলতে বাইদেউৱে মই ওচৰতে আছিলোঁ। দাদাই কান্দি কান্দি কৈছিলে মোক আজিৰ পৰা কোনে খং কৰিব, ঘৰখন কোনে চাব, কোন থাকিব ঘৰত। খুব হৃদয় বিদাৰক এটা দৃশ্য। এনেকুৱা স্বামী বোধ কৰোঁ মানে পৃথিৱীতে নাই নেকি, এনেকুৱাকৈ তেখেতে ইমান পৰিচৰ্যা কৰিলে, এইটো বাইদেউৰ ভাগ্য। যৌৱনৰ মধুৰতম দিনত দীপালী বৰঠাকুৰৰ হাতত ধৰি আগবাঢ়িছিল নীলপৱন বৰুৱা। ইয়াত নাছিল কোনো সৌন্দৰ্যৰ আকৰ্ষণ। নীলপৱন বৰুৱা আৰু দীপালী বৰঠাকুৰৰ প্ৰেম শ্বাহজাহান মমতাজৰ প্ৰেমতকৈও অধিক মধুৰ, অধিক হৃদয়স্পৰ্শী। যৌৱনৰ আকৰ্ষণত, সৌন্দৰ্যৰ আকৰ্ষণত নীলপৱনে দীপালীৰ কাষ চপা নাছিলে। নীলপৱনে দীপালীৰ হৃদয় জিকি জিনিছিলে, আৰু তেওঁ হৃদয়ত, দীপালীৰ হৃদয়ত নীলপৱনৰ হৃদয় এখন সাগৰত, মহাসাগৰ যেনেকৈ বিলীন হৈ যায়, ঠিক তেনেকেই নীলপৱন আৰু দীপালীৰ হৃদয় সাগৰ আৰু মহাসাগৰ বিলীন হৈ যোৱাৰ দৰে বিলীন হৈ গৈছিল। সেইকাৰণে মই ভাবোঁ শ্বাহজাহান আৰু মমতাজৰ প্ৰেমৰ তুলনাত নীলপৱন আৰু দীপালী বৰঠাকুৰৰ প্ৰেম অদ্বিতীয় আৰু অতি উৎকৃষ্ট। তেওঁৰ মনৰ কেনভাছত যেন আজি কেৱল বিষাদৰ ছবি। নীলপৱন বৰুৱা ছাৰে তেখেতক যিধৰণে পত্নী হিচাপে যি সেৱা আগবঢ়াই আহিছিল, তাৰ কাৰণে আজি আমি তেখেতক চৰণচুই আমি সেৱা জনাইছোঁ, শ্ৰদ্ধা জনাইছোঁ। অনুভৱৰ শূন্যতাটো কোনেও পূৰণ কৰিব নোৱাৰোঁ, কিন্তু আমি তেখেতৰ ওচৰত আমি সকলোৱে সাৰথি হিচাপে থিয় হৈ থাকিম। নীলদা হৈছে একেবাৰে মই কৈছোঁ মহাপুৰুষ শিল্পীক যদি শ্ৰদ্ধা জনাইছে, দীপালী বাইদেউক আচলতে শ্ৰদ্ধা জনাই ইমান দিন জীয়াই ৰাখিলে। তেখেত ইমান ভাগ্যৱতী যে শাখাই সিন্দুৰে গ'ল পৃথিৱীৰ পৰা।
সেনাই কেৰি চিৰদিনলৈ গুচি গ'ল কোকিল কণ্ঠী দীপালী বৰঠাকুৰ। এইবেলি বিহুটো তেওঁ আৰু ঘূৰি নাহে। এই বিদায় চিৰবিদায়। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।